দুদিন যে চকা বন্ধ হৈ গ'ল, ইমান দিগদাৰ হৈছে ন। যোনে যোনে নটিফিকেশ্যন পাইছে প্লিজ আমাৰ লগত জইন হৈ যাব। অৰ্পিতা ৰাজখোৱা হেল্ল', গুড ইভিনিং জোনালী শইকীয়া, মিনাক্ষী ৰাজখোৱা হেল্ল'। সকলোৱে ভিডিঅ'টো লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব যোনে যোনে নটিফিকেশ্যন পাইছে। মিনাক্ষী ৰাজখোৱা শ্বেয়াৰ কৰিলোঁ বা, থেংক ইউ। মইদিবাই শ্বেয়াৰ কৰিছে, থেংক ইউ মইদিবা। মই এনেই শ্বেয়াৰ কৰিছোঁ যে মোক গিফ্ট নালাগে, মই স্ক্ৰীনশ্বটো দিবলৈ নাই। দি দিব, বাপৰে স্ক্ৰীনশ্বট দি যে মোক কেনেকুৱা জানা আৰু, ডেইলি ৰাতি 12টাতে। নমস্কাৰ সকলোলৈকে, গুড ইভিনিং, মই ৰশ্মিতা দেৱী, আপোনালোক সকলোকে ময়ূৰিছ কালেকশ্যনৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। ভিডিঅ'টো সকলোৱে লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আমাৰ কালেকশ্যনবোৰ সকলোৱে চাব পাৰে। অৰ্পিতা শ্বেয়াৰ কৰিলোঁ, থেংক ইউ। কবিতা শইকীয়া দেৱী, হাই ৰশ্মি, কি খবৰ? খবৰ ভাল আমাৰ, আপোনাৰ কি খবৰ? ভিডিঅ'টো আৰম্ভ কৰোঁ, আজি খুব ধুনীয়া ধুনীয়া কাপোৰ দেখুৱাম, ভিডিঅ'টো চাই থাকিব শেষলৈ সকলোৱে। সোণমণি হেল্ল' বা, খুব ধুনীয়া কাপোৰ এযোৰ দেখুৱাই ভিডিঅ'টো আৰম্ভ কৰোঁ। কালাৰটো খুব সুন্দৰ হয়, কটন ঘিচা দেখুৱাইছোঁ, গৰমৰ কাৰণে খুবেই ভাল, পিন্ধিব পাৰিব গৰমত। কটন ঘিচা খুব সুন্দৰ হয়, চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, এইখন চাদৰ। কৃষ্ণা কলিতা বাইদেউ, নতুন টচৰ কাপোৰ এইকেইদিনত আহিব আমাৰ ওচৰত, ষ্টক কমি গৈছে আৰু মাজতে দুদিন চকা বন্ধৰ নামতো বহুত ক্ষতি হৈছে, আমাৰ উপায় নাই আৰু। প্ৰথমতে হোলী, তাৰপিছত আকৌ এই হোলীৰ পৰা আৰম্ভ কৰি মানে প্ৰব্লেমে হৈ আছে। আজি বা কাইলৈৰ ভিতৰত অহাৰ কথা আছে, বহুত কালেকশ্যন আহিব নতুন নতুন বিহুৰ কাৰণে, টচ ঘিচা নুনি সকলোবোৰ আহিব। আপোনালোকে সকলোৱে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত। মীৰা ৰাজখোৱা বাইদেউ হেল্ল'। এইখন মেখেলা খুব সুন্দৰ হয়, এইযোৰ কাপোৰ কটন ঘিচা, দামো খুব বেছি নহয়, মাত্ৰ 1150 টকা, লগত শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিংটো ফ্ৰী হয়, অৰ্ডাৰ কৰিব পাৰে। পিয়ৰ টচৰ দেখুৱাম, ভিডিঅ'টো চাই থাকিব। এইযোৰ চামাৰৰ কালেকশ্যন, চামাৰত পিন্ধিবৰ কাৰণে বিৰাটেই ভাল কাপোৰযোৰ, বিৰাট ছফ্ট কোৱালিটিৰ হয় কাপোৰটো, আৰু এইটো শালতে কৰা আছে কামটো, এনে কোনো প্ৰিণ্ট নহয়, বেক চাইডটো দেখাই দিয়া, সূতাৰ কাম হয়, প্ৰিণ্টেড নহয়। কৰিশ্মা হাজৰিকা বাই লিখিছে, আজি ফাৰ্ষ্ট চাইছোঁ এণ্ড শ্বেয়াৰ কৰিছোঁ, থেংক ইউ। আমি সদায় 3:30ৰ পৰা লাইভ বহোঁ, আপোনালোকে চাব। নমিতা ৰাজখোৱা গগৈ লিখিছে, আজি ফাৰ্ষ্ট চাইছোঁ দেই, থেংক ইউ, ৱেলকাম জনাইছোঁ আমাৰ ময়ূৰিছ কালেকশ্যনৰ লাইভলৈ। নিৰুপমা বাইদেউৰ কমেণ্টটো লাষ্ট পঢ়ি যাওঁ, আহিলোঁ ধুনীয়া কাপোৰ চাবলৈ, শুভ আবেলি ময়ূৰী আৰু ৰশ্মি, থেংক ইউ। আপোনালোকে সদায় বাট চাই থাকোঁ আমি, আমাৰ ৰেগুলাৰ দৰ্শক। এইযোৰ ষ্টেপুল কটন হয়, খুব ধুনীয়া কাপোৰযোৰ চাব পাৰে, কালাৰটো খুব সুন্দৰ হয়, পিংক কালাৰৰ কাপোৰযোৰ খুবেই ধুনীয়া, ঘনকৈ বুটা আছে, সূতাৰ কাম হয়, খুব সুন্দৰকৈ বুটা আছে, ক'লা নীলা লগতে গোল্ডেন গুণাৰ কাম আছে কাপোৰযোৰত। আৰু
এইটা সাইড পাড়ি হয় সাপারে সাইড পাড়ি খুব ধুনিয়া হয় রশ্মিতা ভূঁয়া গুড ইভিনিং রশ্মিতা মাই নেম ইজ অলসো রশ্মিতা উল্লুবাড়ি স্টেডিয়ামৰ পৰা কিমান দূৰ হ'ব আপোনাৰ দোকানলৈ উল্লুবাড়ীৰ পৰা বেছি দূৰ নহয় আমি শিলপুখুৰী হয় শিলপুখুৰী সেনাপতি পথ ফোন নাম্বাৰ দিয়া আছে মই দিবাৰ নাম্বাৰ হয় যোগাযোগ কৰি আহিব পাৰে রশ্মিতা বা থেংক ইউ খুব সুন্দৰ হয় চাব পাৰে এখন মেখেলা নাইচ কালেকশ্যন মুক্তা বৰুৱা থেংক ইউ এখন মেখেলা হয় খুব সুন্দরকে ঘনকে বুটা আছে উপরলেকে কাম আছে কাপড়জোড়ত খুব ধুনিয়া হয় স্টেপুল কটনত খুবই ধুনিয়া আর লগতে এইটো ব্লাউজ পিসর সাইড পাড়ি হয় কাপড়জোড় খুব ধুনিয়া হয় কালারটো খুব সুন্দর এইজোর কাপড়ের মূল্য আছে 1550 টাকা লগত শিপিং ফ্রি হয় 1550 1550 টাকা শিপিং ফ্রি হয় কাপড়জোড় ভাল লাগিলে অর্ডার করব পারে স্ক্রিনশটলে হোয়াটসঅ্যাপে যোগাযোগ করব ফোন নাম্বার দিয়া আছে মৈরিবার নাম্বার হয় দিয়া আছে যোগাযোগ করব প্ৰীতি গগৈ হাই বা আহি গলো নাইচ কালেকশ্যন থেংক ইউ আৰু এইযোৰ খুব ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ নুনি হয় পিয়'ৰ নুনি সদায় চাওঁ আপোনাৰ লাইফ খুব ভাল লাগে কৃতি দীপা হালৈ থেংক ইউ বহুত বহুত ধন্যবাদ এইযোৰ খুব সুন্দৰ হয় নুনিৰ কাপোৰ এযোৰ দেখুৱাইছোঁ পিয়'ৰ নুনি ব্লু কালাৰ কাপোৰযোৰ খুবেই সুন্দৰ হয় আজি ফাৰ্ষ্ট চাইছোঁ বা নিকু ডেকা থেংক ইউ খুব সুন্দর হয় এইজোর কাপড় কালারটু খুব ধুনিয়া হয় আমি সদায় লাইভ করো সদায় 3:30 4:00 মানত আমি লাইভ করো আগর ভিডিওবোৰ চাব পাৰে ৰেকৰ্ডিং লাইভবোৰ চাব পাৰে সদায় বেলেগ বেলেগ ধৰণৰ কাপোৰ দেখো এইযোৰ খুব সুন্দৰ হয় কাপোৰযোৰ কালাৰটো খুব ধুনীয়া পিয়'ৰ নুনি হয় লগতে গুণাৰ কাম আছে খুব ধুনীয়াকৈ গুণাৰ কাম আছে চাব পাৰে কাপোৰযোৰ খুবেই সুন্দৰ অৰ্পিতা গ্ৰুপ আৰু টাইমলাইনত শ্বেয়াৰ কৰি দিছোঁ বা থেংক ইউ অৰ্পিতা খুবেই সুন্দৰ হয় এখন মেখেলা মেখেলাটো খুব ধুনীয়াকৈ ওপৰলৈকে কাম আছে কাপোৰযোৰত বৰ ধুনীয়া কাপোৰযোৰ নিৰুপমা দাস বাইদেউ থেংক ইউ বহুত বহুত ধন্যবাদ আপোনালৈ কটন ঘিচা আৰু দুটামান কালাৰ দেখুৱাবল চুজ কৰিবলৈ ভাল হয় নিশ্চয় নিশ্চয় মই দেখুৱাম ভিডিঅ'টো চাই থাকিব আছে আৰু দুটামান কালাৰ মই নিশ্চয় দেখুৱাম ভিডিঅ'টো চাই থাকিব এইযোৰ খুব সুন্দৰ হয় কাপোৰযোৰ লগত পিয়'ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব এইযোৰ কাপোৰৰ লগত এইযোৰ কাপোৰৰ মূল্য আছে 4200 4200ত এইযোৰ কাপোৰ লগতে শ্বিপিং ফ্ৰী হয় নিৰুপমা শৰ্মা বাইদেউ হেল্ল' কেছ অন ডেলিভাৰী হ'ব নেকি বা কেছ অন ডেলিভাৰী অকল গুৱাহাটীত হ'ব গুৱাহাটীৰ বাহিৰত নহয় খুব ধুনীয়া আৰু এযোৰ কাপোৰ দেখুৱাই আছোঁ গৈছিলোঁ সেইদিনা আপোনাৰ তাত কাপোৰ ল'ব খুব ভাল লাগিল আপোনালোকক থেংক ইউ বহুত বহুত ধন্যবাদ নামটো ওপৰত গুচিয়ে গৈছে থেংক ইউ বহুত ধন্যবাদ খুব সুন্দৰ হয় এইযোৰ চাব পাৰে ষ্টেপুল কটন হয় এইযোৰ ষ্টেপুল কটন গৰমতো পিন্ধিব পাৰিব খুবেই ধুনীয়া হয় গুণা আৰু সূতাৰ কাম আছে পিংক সূতাৰ লগতে গুণাৰ কাম আছে গ্ৰে কালাৰ হয় কাপোৰযোৰ পূৰৱী বৰঠাকুৰ শ্বেয়াৰ কৰি দিছোঁ থেংক ইউ বা ব্লু কালাৰ নুনিৰ যোৰ পি পি কিমান কৈছোঁ সকলোবোৰ কাপোৰৰে প্ৰাইচটো কৈ আছোঁ 42 হয় সেইযোৰৰ 4200 লগত শ্বিপিং ফ্ৰী হয় অসমত নুনিৰ যোৰ এইযোৰ খুব ধুনীয়া হয় কালাৰটো খুব ধুনীয়া লগতে ষ্টেপুল কটনত গুণা আৰু সূতাৰ কাম আছে খুবেই সুন্দৰ হয় এখন মেখেলা মেখেলাখনতো খুব সুন্দৰকৈ ওপৰলৈকে কাম আছে আৰু লগতে এইকেইটা চাইড পাৰি হয় চাইড পাৰিকেইটাও খুব ধুনীয়া হয় আৰু লগতে এইটো ব্লাউজ পিচতো এনেকুৱাকৈ চাইড পাৰি এটা থাকিব খুব ধুনীয়া হয় এইযোৰ কাপোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা ষ্টেপুল কটন হয় গৰমৰ কাৰণেও পিন্ধিব পাৰিব খুবেই ধুনীয়া ষ্টেপুল কটন হয় শ্বিপিং ফ্ৰী লগতে 1550 টকা পছৰ কাপোৰ দেখুৱাম
खूब धुनिया धुनिया टसर कपड़ देखाम भिडिओ तो चाय थाकिब निश्चय चेष्टा करिम जाबोलै मय गोलाघाटर पोरा आही आसु हि लरार खेलर कारणे थैंक यू आहिबो पारिबो रश्मिता बा खूब सुंदर है एजोर चाह पारे टसर है पियोर टस डाइटस है कलर तो खूब धुनिया येलो कलर देखाइछो खूब सुंदर है बहुत धुनिया लगिसे बा थैंक यू मनी डले थैंक यू कपड़बूर भल लगिले स्क्रीनशॉट लबो लगते स्क्रीनशॉट ले व्हाट्सएप जोगाजोग करिबो फोन नम्बर दिया आछे मयरिबार नम्बर है दिया आछे जोगाजोग करिब पारे खूब सुंदर है कलर तो सब खूब धुनिया पियोर टस सूतार काम आछे खूब धुनिया के सब पारे एरी सूता लगते रेड कलर और ब्लैक कलर सूतार काम हबो खूब धुनिया डेलीवरी देखाबोसुन देखुम निश्चय भिडिओ तो चाय थाकिब एजोर खूब धुनिया है डाइटस है एतु आचल आचल एनेकुवाके काम आछे मिरी डिजाइनत खूब धुनिया के काम आछे कपड़ जोरत दुलुमणि शैकिया भाल लागिसे थैंक यू मिक्स पटर रुका जोड़ा ना बगा रंगर हम निकी हम मैं देखुम भिडिओ तो चाय थाकिब बगा रंगर कुंजोर कथा कैसे टसत आछे बगा मैं देखुम खूब सुंदर है एखन मेखला मेखला खनतो खूब धुनिया के ऊपर लगे काम आछे शेयर करि दिसु दे बा जुनाली थैंक यू खूब सुंदर है एखन मेखला मिरी डिजाइनत खूब धुनिया के काम आछे कपड़जोर चाव पारे रंगा कला बगा खूब सुंदर लागिसे कपड़जोर ভাল লাগিছে দীপালী দাস থ্যাংক ইউ এইটা সাইড পাড়ি হয় সাইড পাড়ি কেটা সব পাড়ি খুব ধুনিয়া হয় ডিজাইনটা খুবই ধুনিয়া হয় মিরি ডিজাইনত আর এইটু এইটু ব্লাউজ পিস হয় ব্লাউজত এনেকাকে সাইড পাড়ি এটা থাকিব খুব ধুনিয়া কাপড়জোর পিওর টস লগতে কালারটো ধুনিয়া হয় এজোর কাপড়র ডাইটস পিওর কোনকে বুটা থাকিব হৰু হৰুকে গুটে সাদৰখনতে আর আজালে ডাঙৰ ডাঙৰকে এনেকে থাকিব খুব ধুনিয়া ডিজাইনত এজোর কাপড় লগতে এখন কার্ড থাকিব পিওর সিল্ক মার্কর কার্ডখন থাকিব পিওর হয় কাপড়জোর পিওর টস হয় ডাইটস এজোর কাপড়ত এখন কার্ড থাকিব লগত এজোর কাপড়ৰ মূল্য আছে 6500 টাকা 6500 অনলি লগত শিপিং ফ্রি হয় অলহমত শিপিং টু ফ্রি হয় অসমৰ বাহিৰত নহয় খুব ধুনিয়া হয় কটনত দেখাব দেখো আমি ভিডিওটো চাই থাকিব ফোন নাম্বার দিয়া আছে মৈৰিবাৰ নাম্বার হয় যোগাযোগ কৰিব খুব ধুনিয়া আর এজোর দেখাইছো কটন খিচাত হয় এজোর গরমের কারণে খুবই ভাল পিন্ধিব পারিব ইয়ারে কালার দেখালো মো অল্প আগতে এজোর আর দুজোরমান আছে মই একেলগে দেখাই দিম কালার কেটা খুব ধুনিয়া হয় এজোর সব পারে গ্রিন কালার হয় এজোর এমব্রয়ডারি আছে হালতে করি থো আছে কামখিনি প্রিন্ট নহয় দেরি হল আহি গলু ধুনিয়া কাপড় সাবলৈ রিঙ্কু শর্মা বা থ্যাংক ইউ বহুত বহুত ধন্যবাদ একো নাই আমি জাস্ট আরম্ভ করেছো ভিডিওটো সাদরখন রেডি টু ওয়ার হয়ে আছে এজোর কাপড়ের সাদরখন রেডি টু ওয়ার হয়ে আছে খুব ধুনিয়াকে হালতে কাম করে থো আছে সুতার কাম হয় ইয়ারে বহুত কেটা কালার আছে মই দেখুম কালার কিটা কালেকশন খিনি বড় ধুনিয়া আর আনকমন থ্যাংক ইউ বহুত বহুত ধন্যবাদ মীরা রাজখাবা থ্যাংক ইউ এটি ব্লাউজ পিস ব্লাউজ তো এনেকাকে হবো হেভিকে খুব ধুনিয়া হয় আর এখন মেখেলা মেখেলা খনো খুব সুন্দর কাপড়জোর বহুত ধুনিয়া দীপ্তি দেবী বা থ্যাংক ইউ খুব ধুনিয়া ইয়ারে বহুত কেটা কালার আছে এই গ্রিন কালারও দেখাইছো খুবই ধুনিয়া হয় কাপড়জোর এজোর কাপড়ের মূল্য খুব বেশি নহয় মাত্র 1150 টাকা 1150 টাকাত লগত শিপিং ফ্রি হয় অল অসমত শিপিংটো ফ্রি হয় অর্ডার করব পারে কাপড়জোর ভাল লাগিলে স্ক্রিনশট লব মৈরিবার নাম্বার দিয়া আছে স্ক্রিনশট লৈ হোয়াটসঅ্যাপত যোগাযোগ করব পারে ফোনও করব পারে নাইতো হোয়াটসঅ্যাপত মেসেজও করব পারে এজোর মই লম মীরা রাজখাবা থ্যাংক ইউ লব পারিব স্ক্রিনশট লৈ হোয়াটসঅ্যাপত যোগাযোগ করব কালার আছে ইয়ারে একেলগে মই দেখাই দিম কালার কিটা চাব পারে একই সেম ডিজাইনত হয় এইটু কালার চাব পারে এইটু পিঙ্ক কালার হয় রানী পিঙ্ক কালার এজোর খুব ধুনিয়া হয়
सेम डिजाइन है सेम साइड पारी खूब सुंदर के एनेकुआके गोल्डन कलर करी थुआ आसे हालते बई थुआ होय खूब सुंदर के हुतार काम एनेकुआके गात थाकिबो गुटे सादर खनते कपड़ जो खूब सुंदर है नाइस कलेक्शन वंदना डेका थैंक यू बा खूब धुनिया है सादर खन रेडी टू वेयर होय आसे जो कपड़ गुटे किजुर सेम डिजाइन है सेम डिजाइन कलर तो बेलेग मैं देखा किजोर कलर तो बेलेग है दाम खूब बेसि मात्र 1150 टका खूब धुनिया है कटन घिसा यू कटन घिसा खूब सुंदर है मयूरी कपड़बूर बहुत धुनिया अर्पिता राजखा थैंक यू खूब सुंदर है यजोर स्क्रीनशॉट ले व्हाट्सएप जोगाजोग करबा पारे ब्यूटीफुल कलेक्शन निरुपमा शर्मा बाइदेउ थैंक यू यार ये दुटा कलर आसे मैं एक लगे देखा दी दुटा कलर सेम डिजाइन है दुटा कलर ये ब्लैक है और ये ब्लू कलर है सब पारे खूब धुनिया है सेम डिजाइन कटन घिसा मात्र 1150 टका शिपिंग फ्री है शिपिंग तो फ्री है भल लगिले अर्डर करे फोन नम्बर दिया मयूरीबार नम्बर है जोाजुग खूब धुनिया और एजोर देखाई मैं खूब सुंदर है सेमी घिसा एम्ब्रॉयडरी देखा खूब सुंदर गरम पिंध पार एम्ब्रॉयडरी है और मजद प्लेन थको कपड़जोर कलर तो खूब धुनिया पार्पल चादर खन रेडी टू वेयर होय आसे एजोर कपड़ चादर खन रेडी टू वेयर होय आसे खूब धुनिया है ब्यूटीफुल कलेक्शन थैंक यू ज्योतिका बा एटु ब्लाउज पीस है ब्लाउज तो हेवी हम एनेकुआके एम्ब्रॉयडरी थाकिबो गुटे गात ब्लाउजर पार्पल कलर खूब सुंदर है कपड़जोर लगते एटु मेखला एखन एखन मेखला है एजोर कपड़ मूल्य आज 1250 टका मात्र 1250 टका शिपिंग फ्री है शिपिंग तो फ्री है अलग अपना भल लगिले अर्डर कर फोन नम्बर दिया मयूरीबार नम्बर दिया आज जोाजुग खूब धुनिया और एजोर कपड़ देखा खूब सुंदर है कपड़जोर कटन सिल्क देखाई कपड़जोर सिम्पल है गरम कारण खूब भल सामार वेर कारण देखाईजोर कपड़ खूब धुनिया कलर कटाओ खूब लाइट लाइट खूब धुनिया गरम खूब भल डेलीवर कारण भल हम कोनोबा कमेंट करे एकजोर कपड़ चाब पारे इरे बहुत कटा आज कलर एजोर खूब धुनिया है गरम खूब भल पा पिंधि कपड़बाक बहुत धुनिया प्रणीता मजुमदार बा थैंक यू अक आचल एनेक डिजाइन थको खूब सुंदर है चाह पे और सैड पारि खूब धुनिया के एनक शालते गोटेख बुआ कपड़ है जिकीजोर देखाई मयूरी कलेक्शन कपड़ के बेहद नये सदा चाँ थैंक यू निरुपमा बैदे थैंक यू चादर खन रेडी टू वेयर होय आसे एजोर कपड़ कटन सिल्क देखाई कलर तो खूब धुनिया है आकाशी कलर लाइट खूब सुंदर ये ब्लाउज पीस ब्लाउज तो एनेकुआके थाकिबो साइड पारी एटा थाकिबो खूब सुंदर के घिसार कामत है एखन मेखला मेखला खनतो एनेकुआके काम आसे खूब धुनिया है कपड़जोर मात्र 1000 एजोर कपड़ मूल्य से मात्र 1000 1000 टकात कपड़जोर खूब धुनिया है स्क्रीनशॉट ले व्हाट्सएप जोगाजुग लिमिटेड स्टॉक अपना अर्डर करे कपड़जोर यारे बहुत केजोर आसे गोटेखिन ऊल्ग दुटामान कलर आस मैं देखाई दूम आपको जोाजुग पे खूब धुनिया है
অর্ডার করিব, ভাল লাগিলে কাপড় জোর, দাম খুব বেশি নহয়, মাত্র 1000 টাকা, 1000 এইজোর কাপড়। আর এইজোর খুব ধুনিয়া কাপড় এইজোর দেখাইছো, লিলেন হয়, লিলেন প্রিন্টেড, খুব ধুনিয়া হয়, গরমের কারণে খুবই ভাল, গরমের কারণে খুবই ভাল কাপড় জোর, খুবই ধুনিয়া। লিলেন হয়, লিলেন প্রিন্টেড, খুব ধুনিয়া কটনের, একদম খুব সুন্দর কাপড় জোর চাব পারে, লিলেন কটন, খুব ধুনিয়া হয়। চাদর খন রেডি টু ওয়ার হয়ে আছে, এখন চাদর হয়, রেডি টু ওয়ার হয়ে আছে, খুব ধুনিয়া কাপড় জোর, প্রিন্টেড, গাত লওয়া যে নালাগে, খুব সুন্দর হয়, পিন্ধি খুবই ভাল পাব, গরমের কারণে স্পেশালি একজোর কাপড় খুব ধুনিয়া। রেড ফুলের টস দেখাব, নিশ্চয় দেখাম, ভিডিওটা চাই থাকিব, কটন নুনি দেখাব, ভিডিওটা চাই থাকিব, দেখাম। হেভি মিক্স পাট নাই, কয়নার জোড়া হব, মেইন সেট হব, আর আছে মিক্স পাট দুজোরমান, কিন্তু হেভি নহব, একদম পুরা হেভি। যোগাযোগ করিব, ফোন নম্বর দিয়া আছে, ময়ূরিবার যোগাযোগ করিব। এই ব্লাউজ পিস হয়, ব্লাউজটা এনেকাকে প্লেন থাকিব এটা কালারত, কালারটা খুব ধুনিয়া হয়, আর এখন মেখেলা, মেখেলাখনতো এনেকাকে উপরলেকে কাম থাকিব, প্রিন্টেড, খুব ধুনিয়া হয়, খুব সুন্দর এইজোর কাপড়, গরমের কারণে খুবই ভাল, লিলেন প্রিন্টেড, খুব ধুনিয়া কাপড়জোর, 1600 টাকা, এইজোর কাপড় মূল্য হয়েছে মাত্র 1600 টাকা, 1600 টাকাত লগত শিপিং ফ্রি হয়, শিপিংটো ফ্রি হয়, অলসমত অর্ডার করিব পারে, 1600 টাকা, শিপিং ফ্রি, ফোন নাম্বার দিয়া হয়েছে, ময়ূরিবার নাম্বারটা দিয়া আছে, যোগাযোগ করব, খুবই ধুনিয়া হয়। পিওর টস দেখাইছো, এইজোর কাপড় পিওর টস চাও পারে, খুব ধুনিয়া পিওর টস, সিলভার গুণার কাম আছে, রঙা ফুলেরও কাম আছে, খুব ধুনিয়া হয় কাপড়জোর চাও পারে, খুব সুন্দর এইজোর কাপড়। মীরা রাজখোয়া এইজোর কি কাপড়, লিলেন হয়, লিলেন কটন হয়, পিন্ধি খুবই ভাল পাব সেইজোর, যেজোর মই দেখালো প্রিন্টে, কাপড়জোর খুব ভাল হয় গরমত পিন্ধিবলে, এইজোর খুব ধুনিয়া কাপড় দেখাইছো, এইজোর কাপড় পিওর টসত হয়, লগতে সরু সরুকে কাম আছে, কাপড়জোর চাব পারে, খুব ধুনিয়াকে বুটা আছে, সিলভার গুণা, লগতে সূতার কাম আছে, কলা সূতার কাম আছে, মেরুন সূতার কাম আছে, খুব ধুনিয়া, কফি, সরি, কফি সূতার কাম আছে, আর রেড কালার সূতার কাম আছে, খুব ধুনিয়া হয়, আর এইকেটা সাইড পাড়ি হয়, সাইড পাড়ি কেটাও খুব সুন্দর হয়, চাব পারে, রঙা সাইড পাড়ি কেটাও খুব ধুনিয়া হয়, এটু আঁচল হয়, আঁচলত এনেকাকে থাকিব, গুণার কাম, খুব সুন্দর সিলভার গুণার কাম আছে, ফ্লোরত থাকা পিঙ্ক জোর, কোনজোরের কথা কলে, এইজোর কইছে নাকি কমেন্ট করিব, যদি হয় নিশ্চয় দেখাই দিম, এইজোর মিক্স টস হয়, মিক্স টস ডাই, ডাই মিক্স টস হয়, এইজোর খুব ধুনিয়া কাপড় জোর, পিওর টসত দেখাইছো, কালারটো খুব ধুনিয়া হয়, সিলভার গুণা আর লগতে সূতার কাম আছে, এখন মেখেলা, মেখেলাখনতো খুব ধুনিয়াকে কাম আছে, চাব পারে, এখন মেখেলা খুবই ধুনিয়া হয়, যথেষ্ট আহল বহল দীঘল মেখেলাখন, আর লগতে ব্লাউজ পিস, ব্লাউজত এনেকাকে সাইড পাড়ি এটা থাকিব, এইজোর কাপড়ের মূল্য হয়েছে 6200 টাকা, লগত শিপিং ফ্রি হয়, মাত্র 6200 টাকা, লগত শিপিং ফ্রি হয়, অলসমত শিপিংটো ফ্রি হয়, মার নথকা কোমল টসজোর, খুবই ধুনিয়া, পিন্ধি খুবই ভাল পাব, স্ক্রিনশট লব পারে, কাপড়জোর ভাল লাগিলে, ঘনকে বুটা আছে গোটেই চাদরখনতে, আর আঁচলতো খুব ধুনিয়াকে কাম, সিলভার গুণার লগতে সূতার কাম আছে, চাও পারে, আর এখন কার্ড থাকিব লগতে, পিওর সিল্কমার্কর কার্ডখন থাকিব, 6200 টাকা, মোর পিছফালে থকা বগা রং, কোনজোর কথা কলে, বগা রঙের কাপড় মোর পিছফালে নাই, এইজোর মেইন সেট হয়,
যদি এজোৰা কথা কৈছে মিক্স পাটৰ মেইন সেট হয় কয়নাৰ সেট আৰু এইযোৰ দেখুৱাইছোঁ চাপাৰে খুব ধুনীয়া কাপোৰ এইযোৰ দেখুৱাইছোঁ ষ্টেপুল কটন হয় যোৰ ষ্টেপুল কটনৰ দেখুৱাইছোঁ কাপোৰযোৰ খুবেই ধুনীয়া হয় ক্ৰীম কালাৰত হয় কাপোৰযোৰ গেৰো ডিজাইন থাকিব এনেকুৱাকৈ খুব ধুনীয়া ডিজাইনত হয় কাপোৰযোৰ চাব পাৰে ক্ৰীম কালাৰত এইযোৰ মেৰুণ সূতা আৰু গ্ৰীণ সূতাৰ কাম আছে কাপোৰযোৰত চাব পাৰে মেরুন আর গ্রিনত কাম আছে খুব ধুনিয়া কাপড়জোর স্টেপুল কটন হয় পরি মেধি হাই গুড ইভিনিং গুড ইভিনিং খুব সুন্দরকে এনেকাকে সাইড পাৰি থাকিব কাপড়জোরত খুব ধুনিয়া হয় আর এখন মেখেলা স্টেপুল কটনের হয় এইযোর কাপড় চাব পাৰে খুবই ধুনিয়া আর এখন মেখেলা মেখেলাখনতো খুব ধুনিয়াকে কাম আছে উপরলেকে কাম থাকিব বুটা থাকিব এখন মেখেলা আর এইটো ব্লাউজ পিস ব্লাউজটো এনেকাকে সাইড পাৰি এটা থাকিব খুব ধুনিয়া হয় মাত্র 1550 টাকা এইযোর কাপড়ৰ মূল্য হৈছে 1550 লগত শিপিং ফ্রি হয় অসমত শিপিংটো ফ্রি হয় অর্ডার কৰিব পাৰে কাপড়জোর ভাল লাগিলে ফোন নম্বৰ দিয়া হৈছে যোগাযোগ কৰিব কাপড়বোৰ বৰ ধুনিয়া ভাল লাগিছে থ্যাংক ইউ অনুবৰা বা থ্যাংক ইউ স্ক্রিনশট লব ভাল লাগিলে কাপড়জোর আপনার যিযোর কাপড় ভাল লাগে স্ক্রিনশট লো হোয়াটসঅ্যাপে যোগাযোগ করব ফোন নম্বর দিয়া হয়েছে মৈরিবার নাম্বার হয় যোগাযোগ করব পারে সুমি বড়া হ্যালো বা আর এইযোর খুব ধুনিয়া কাপড় এইযোর দেখাইছো খুব সুন্দর হয় এইযোর কাপড় নুনি হয় পিওর পিওর নুনি দেখাইছো বগা কাপড়জোর খুব সুন্দরকে কাম আছে কফি সূতা লগতে অরেঞ্জ মিনা করা আছে খুব ধুনিয়াকে খুব ধুনিয়া হয় কাপড়জোর ভিডিওটো সকলে লাইক করে দিব যোনে যোনে চাই আছে প্লিজ এবার লাইক করে দিব খুব ধুনিয়া কফি সূতার কাম হয় লগতে মিনা করা আছে খুব সুন্দরকে অরেঞ্জ কালারত এই আঁচল হয় আঁচলত এনেকাকে কাম আছে খুব ধুনিয়া ডিজাইনত কাপড়জোর পিওর নুনি হয় এইযোর নুনির কাপড় হয় পিওর হয় কাপড়জোর পিওর সিল্ক মার্কর হয় লগতে এইটো আঁচল আর এইকেইটা সাইড পাৰি খুব ধুনিয়া হয় চাব পাৰে এখন মেখেলা মেখেলাখনো খুব সুন্দর হয় এখন মেখেলা চাব পাৰে খুবই ধুনিয়া হয় মেখেলাখনতো উপরলেকে কাম আছে খুব ধুনিয়া ডিজাইনত হয় এইযোর কাপড় খুবই সুন্দর পিওর নুনি হয় আর এইটো ব্লাউজ পিস ব্লাউজত এনেকুৱাকে সাইড পাৰি থাকিব তিন লাইনকে খুব ধুনিয়া ডিজাইনত এইযোর কাপড় খুবই সুন্দর স্ক্রিনশট লৈ হোয়াটসঅ্যাপত যোগাযোগ কৰিব পাৰে খুব ধুনিয়া হয় কাপড়জোর পিওর হয় পিওর নুনিত লগত এইখন কার্ড থাকিব পিওর সিল্ক মার্কর কার্ডখন থাকিব কাপড়জোরের লগত এইযোর কাপড়ের মূল্য হয়েছে 4200 4200ত লগত শিপিং ফ্রি হয় অর্ডার করব পারে কাপড়জোর ভাল লাগিলে পার্পল ব্লু কোনজোর কথা কলে পার্পল ব্লু পিছফালে স্টেপুল কটনের আরো এইযোর দেখাইছো ভিডিওটি সকলে লাইক করে দিব যোনে যোনে চাই আছে আর পারিলে শেয়ার করে দিব আপনার ফ্রেন্ডসর মাজত যাতে আমার কালেকশনবর সকলে চাব পারে খুব ধুনিয়া গ্রিন কালারত দেখাইছো কালারটো খুবই সুন্দর হয় চাব পারে গুণা আর সূতার কাম আছে কলা সূতা লগতে গোল্ডেন গুণার কাম আছে ঘনকে বুটা থাকিব কাপড়জোরত পার্পল ব্লু কোনজোর ধরব পারা নাই স্ক্রিনশট দিব হোয়াটসঅ্যাপত স্ক্রিনশট দিয়ে দিব কোনজোর কাপড় হয় সবিতা হাজরিকা নাইস থ্যাংক ইউ বা খুবই ধুনিয়া এইযোর স্টেপল কটনের হয় কাপড়জোর খুবই সুন্দর কালারটা খুব ধুনিয়া ফেরত গ্রিন আর লগতে এইকেইটা সাইড পাৰি হয় গুণার কামত সাইড পাৰি কেটা খুব ধুনিয়া হয় চাব পাৰে মুগা রিহা নাই আমার ওর পিওর মুগা নাই পিওর টসর কাপড় আছে পিওর নুনি আছে পিওর ঘিসা আছে কিন্তু পিওর মুগা নাই এখন মেখেলা মেখেলাখনো খুব সুন্দর হয় চাব পাৰে খুব ধুনিয়াকে কাম আছে উপরলেকে আর এইটো ব্লাউজ পিস ব্লাউজটো এনেকাকে সাইড পাৰি এটা থাকিব
এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1550 টকা লগত শিপিং ফ্রি হয় 1550 এইযোৰ কাপোৰ স্টেপল কটন ফোন নম্বৰ দিয়া আছে মৰিবাৰ নম্বৰ দিয়া আছে যোগাযোগ কৰিব পাৰে ভাল লাগিলে আৰু এইযোৰ কটন সিল্কৰ দেখুৱাইছো খুবেই সুন্দৰ হয় ইয়াৰে বহুত কেইটা কালাৰ আছে মই দেখুৱাম ভিডিঅ'টো চাই থাকিব আৰু দেখুৱাইছো দুযোৰমান খুব সুন্দৰ হয় চাব পাৰে এইটো আচল আচলত এনেকুৱাকৈ থাকিব চাদৰখন ৰেডি টু ৱেৰ হৈ আছে এইযোৰ কাপোৰৰ কালাৰটো খুব ধুনীয়া মাষ্টাৰ দি য়েল্ল' কালাৰ খুবেই সুন্দৰ কটন চিল্কত হয় কাপোৰযোৰ গৰমৰ কাৰণে খুবেই ভাল পিন্ধিব পাৰিব আৰু এইটো ব্লাউজ পিচ ব্লাউজতো এনেকুৱাকৈ ছাইড পাৰি থাকিব খুব ধুনীয়া হয় ছাইড পাৰিও কৰি থোৱা আছে চাদৰত শালতে কৰি থোৱা আছে গোটেইখিনি কাপোৰ দেখুৱাইছোঁ যিবোৰ কাপোৰ গোটেইখিনি শালত বোৱা কাপোৰ হয় মেচিনৰ নহয় খুব ধুনীয়া হয় এখন মেখেলা মেখেলাত এনেকুৱাকৈ থাকিব আৰু মেখেলাখন যথেষ্ট দীঘল আহল বহল থাকিব খুবেই ধুনীয়া চিম্পুল কাপোৰযোৰ দামো খুব বেছি নহয় এইযোৰ কাপোৰৰ মূল্য মাত্ৰ 1000 সবিতা হাজৰিকা পিয়ৰ ঘিচা দেখাব নেকি বা কেনেকুৱা ধৰণৰ আপোনাক লাগিছিলে যদি দেখুৱাব লাগে কোনোবা এটা এনেকুৱা নিৰ্দিষ্ট কালাৰ আৰু কিবা ডিজাইন আছে কৈ দিব পাৰে প্ৰিণ্টেড হ'ব আৰু এম্ব্ৰইডাৰীড হ'ব পিয়ৰ ঘিচা মই দেখুৱাইছোঁ যোৱাকালিৰ ভিডিঅ' দেখুৱাইছোঁ আপুনি এবাৰ ৰেকৰ্ডিং লাইভটো চাব পাৰে মৰিজ কালেকশ্যনৰ পেজত চাব আমি সদায় লাইভ কৰোঁ সদায় বেলেগ বেলেগ ধৰণৰে কাপোৰ দেখুৱাওঁ এইযোৰ মাত্ৰ 1000 1000 টকা ইয়াৰে বহুতকেইটা কালাৰ আছে মই দেখুৱাম ভিডিঅ'টো চাই থাকিব খুব সুন্দৰ হয় কালাৰকেইটা আৰু এইযোৰ খুব ধুনীয়া টচত দেখুৱাইছোঁ পিয়ৰ হয় এইযোৰ পিয়ৰ টচত কাপোৰযোৰ দেখুৱাইছোঁ খুব ধুনীয়া মিক্স টচ মই দুদিন আগৰ ভিডিঅ'ত দেখুৱাইছোঁ জয়ন্ত গগৈ দুদিনমান আগত মই দেখুৱাইছোঁ যোৱাকালি তাৰ আগদিনাখনৰ ভিডিঅ'ত দুদিন আগৰ ভিডিঅ' আপুনি চাব পাৰে মিক্স টচত বহুতখিনি কাপোৰ দেখুৱাইছোঁ ৰেকৰ্ডিং লাইভটো এবাৰ চাব পাৰে খুব ধুনীয়া ধুনীয়া ডিজাইনত আছে কাপোৰবোৰ মিক্স টচৰ কালেকশ্যন বহুত আছে বহুতকেইটা ডিজাইন আছে খুব সুন্দৰ হয় আৰু যদি চাব বিচাৰে ৰঙা ফুলৰ এনেকুৱা কিবা আছে যদি কমেণ্ট কৰিব মই দেখুৱাই দিম এইযোৰমান খুব ধুনীয়া এইযোৰ চাব পাৰে খুবেই সুন্দৰ হয় বগা পিয়'ৰ টচ এইযোৰ সবিতা হাজৰিকা প্ৰিণ্টেড ঠিক আছে মই দেখুৱাম খুব সুন্দৰ হয় এইটো আচল খুব ধুনীয়া ডিজাইনত কাপোৰযোৰ চাব পাৰে পিয়ৰ বগা টচযোৰ খুব সুন্দৰ হয় ৰঙা আৰু নীলা খুব সুন্দৰকৈ বুটা আছে চাব পাৰে ৰঙা ফুল আৰু নীলা ৰঙা নীলা সূতাত খুব ধুনীয়া ডিজাইন আৰু এইখন মেখেলা মেখেলাখনতো ওপৰলৈকে কাম আছে বগা কাপোৰযোৰ খুব ধুনীয়া হয় পিয়ৰ হয় এইযোৰ পিয়ৰ টচ অৰ্পিতা ৰাজখোৱা ধুনীয়া লাগিছে থেংক ইউ আৰু লগতে এইকেইটা ছাইড পাৰিকেইটাও চাব পাৰে খুব ধুনীয়া ডাঙৰ ডাঙৰকৈ আছে খুব ধুনীয়া হয় আৰু এইটো ব্লাউজ পিচ ব্লাউজতো এনেকুৱাকৈ ছাইড পাৰি থাকিব এইযোৰ খুব ধুনীয়া কাপোৰযোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে 6400 টকা লগত শ্বিপিং ফ্ৰী হয় 6400 টকা মাত্ৰ লগত শ্বিপিং ফ্ৰী হয় ভাল লাগিলে অৰ্ডাৰ কৰিব পাৰে কাপোৰযোৰ খুবেই ধুনীয়া হয় লগত এইখন কাৰ্ড থাকিব পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব কাপোৰযোৰৰ লগত এইখন কাৰ্ড থাকিব এইযোৰ কাপোৰৰ মূল্য হৈছে 6400 ক'ত হ'বনে ক'ত অকল গুৱাহাটীত হ'ব প্ৰণৱ কুমাৰ ৰয় দেৰি হ'ল আজি লাইভ চাব একো নাই আমি আৰম্ভ কৰিছোঁ অলপ আগতে চাই থাকিব ৰেকৰ্ডিং লাইভটো চাব পাৰে খুব ধুনীয়া আৰু এযোৰ কাপোৰ দেখুৱাইছোঁ চেমি ঘিচাত হয় প্ৰিণ্ট চেমি ঘিচা এম্ব্ৰইডাৰী হয় খুব ধুনীয়া কাপোৰযোৰ ব্লেক কালাৰৰ কাপোৰযোৰ দেখুৱাইছোঁ ব্লেক হয় জুৰি বৰুৱা হেল্ল' খুব সুন্দৰ হয় চাদৰখন ৰেডি টু ৱেৰ হৈ আছে এইখন চাদৰ ৰেডি টু ৱেৰ হৈ আছে খুবেই ধুনীয়া হয়
মাজনী মহন্ত নাইস থ্যাংক ইউ বা আর এই ব্লাউজ পিস ব্লাউজত এনেকাকে এম্ব্রয়ডারি থাকিব গোটেই চাদরখনতে ঘরত পিন্ধা কটন কাপড় হব নেকি মই অলপ আগতে দেখুৱাইছো এইকেইযোৰ লব পাৰে খুব ধুনীয়া ধুনীয়া দামো খুব বেছি নাছিলে 1000 মানৰ হয় এইকেইযোৰো খুব ধুনীয়া হয় চাব পাৰে এইখন মেখেলা মেখেলাত এনেকুৱাকৈ এম্ব্ৰইডাৰী থাকিব চেমি গিছা হয় মাত্ৰ 1250 টকা 1250 টকা চিম্পল হয় কাপোৰযোৰ এম্ব্ৰইডাৰী থাকিব আঁচলত মাত্ৰ শ্বিপিং ফ্ৰী হয় অলপ সময়ত ক'লা কাপোৰযোৰ ইয়াৰে বহুতকেইটা কালাৰ আছে যোগাযোগ কৰিব পাৰে মই দেখুৱাম ভিডিঅ'টো চাই থাকিব চিম্পল হয় খুব সুন্দৰ কাপোৰযোৰ গৰমৰ কাৰণেও খুব ভাল যোৰহাটত ডেলিভাৰী হ'বনে হয় হয় সকলো ঠাইতে কাপোৰবোৰ যায় আমাৰ আৰে আৰু এটা কালাৰ মই একেলগে দেখাই দিছোঁ চেম ডিজাইনত এইটো কালাৰ হ'ব খুব ধুনীয়া হয় এইযোৰ কালাৰটো চব পাৰে খুবেই সুন্দৰ হয় চেমি ঘিচা এম্ব্ৰইডাৰী হয় খুব ধুনীয়া চাদৰখন ৰেডি টু ৱেৰ হৈ আছে এইযোৰ কাপোৰৰ কালাৰটো বেলেগ বেলেগ বহুতকেইটা কালাৰ আছে মই দেখুৱাম ভিডিঅ'টো চাই থাকিব খুব ধুনীয়া হয় আৰু এইটো ব্লাউজ পিচ ব্লাউজতো এনেকুৱাকৈ এম্ব্ৰইডাৰী আছে খুব ধুনীয়া কাপোৰযোৰ কাপোৰবোৰ বৰ ধুনীয়া লাগিছে কবিতা দাস বা থেংক ইউ হোৱাইট কালাৰ সিলভার গুণা থকা ডাইটস কাপড় আছে নাকি দেখাবসুন সিলভার গুণা থকা ডাইটস সাব লাগিব খুব ধুনিয়া হয় এজোর সাব পারে কালারটা খুব ধুনিয়া মাত্র 1250 টকা এজোর কাপড়ের মূল্য হয়েছে 1250 টকা লগত শিপিং ফ্রি হয় আর এইযোর কাপড় দেখছি পিওর টসত হয় কাপড়যোর নীলা সূতার কাম আছে স্কাই ব্লু কালার সূতার কাম হব খুব ধুনিয়া খুব ধুনিয়া হয় চাব পারে কাপড়যোর খুবই সুন্দর হয় আচলত এনেকুৱাকে থাকিব এইটো আচল হয় পিওর টস হয় এইযোৰ পিওর টসত কাপোৰযোৰ দেখুৱাইছো সৰু সৰুকে গনকে বুটা থাকিব সূতাৰ কাম আছে কাপোৰযোৰত খুব ধুনীয়া এইকেইটা সাইড পাৰি হয় সাইড পাৰি কেইটাও খুবেই সুন্দৰ হয় সৰুকে খুব ধুনীয়া ডিজাইনত হয় কাপোৰযোৰ খুবেই ধুনীয়া চিম্পলত কাপোৰযোৰ খুবেই সুন্দৰ এখন মেখেলা মেখেলাখনতো খুব ধুনীয়াকে ওপৰলৈকে কাম আছে চাব পাৰে কাপোৰবোৰ বৰ ধুনীয়া আজিহে চাইছোঁ পংখী শৰ্মা থেংক ইউ আমি সদায় লাইভ কৰোঁ চাব পাৰে লাইভবোৰ এইটো ব্লাউজ পিচ হয় ব্লাউজৰ চাইড পাৰি হয় এইটো এইটো ব্লাউজ পিচৰ চাইড পাৰি হয় ব্লাউজত এটা চাইড পাৰি থাকিব খুব ধুনীয়া কাপোৰযোৰ পিয়ৰ টচ মাৰণ থকা কোমল হয় টচযোৰ খুবেই সুন্দৰ কালাৰটো খুব ধুনীয়া ব্লু কালাৰ সূতাৰ কাম আছে লগতে এইখন কাৰ্ড থাকিব পিয়ৰ চিল্ক মাৰ্কৰ কাৰ্ডখন থাকিব এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 6200 টকা 6200 লগত শ্বিপিং ফ্ৰী হয় অল অসমত শ্বিপিংটো ফ্ৰী হয় অৰ্ডাৰ কৰিব পাৰে কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব ফোন নাম্বাৰ দিয়া আছে মৰিবাৰ নাম্বাৰটো দিয়া আছে যোগাযোগ কৰিব পাৰে ষ্টেপুল কটন দেখুৱাম ভিডিঅ'টো চাই থাকিব বা আপোনাৰ দোকানখন ক'ত আছে কাপোৰবোৰ বৰ ধুনীয়া বাবৰী শৰ্মা থেংক ইউ আমি আমাৰ গুৱাহাটী শিলপুখুৰী হয় দোকানখন শিলপুখুৰীত হয় গুৱাহাটী
যোগাযোগ করিব, ফোন নাম্বার দিয়া আছে, মরিবার নাম্বারটো দিয়া আছে, যোগাযোগ করিব। খুব ধুনিয়া আৰু এজোৰ ষ্টেপল কটন দেখুৱাইছো, কালাৰটো গ্ৰে হয়, খুব সুন্দৰ হয় কাপোৰযোৰ, চাব পাৰে, খুবেই ধুনিয়া। নীলা সূতা লগতে গোল্ডেন গুণা আৰু বগা সূতাৰ কাম আছে কাপোৰযোৰত। এনেকুৱাকৈ কাম আছে, খুব সুন্দৰকৈ ঘনকৈ বুটা থাকিব কাপোৰযোৰত, খুব ধুনীয়া। এখন মেখেলা, মেখেলাখনো খুব সুন্দৰ হৈ চাব পাৰে। এখন মেখেলা ষ্টেপুল কটন হয় এইযোৰ, ষ্টেপুল কটনৰ কাপোৰযোৰ, আৰু লগতে এইকেইটা ছাইড পাৰি হ'ব কাপোৰ, চাদৰৰ ছাইড পাৰি, আৰু এইটো ব্লাউজ পিচ, ব্লাউজতো এনেকুৱাকৈ ছাইড পাৰি এটা থাকিব। খুব ধুনীয়া হয় কাপোৰযোৰ, কালাৰটো খুব সুন্দৰ হয় গ্ৰে। এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1550 টকা, 1550 ৰুপিজ, 1550, লগত শ্বিপিং ফ্ৰী হয়। জয়া গগৈ, গুড ইভিনিং বা। কটন চিল্কত আৰু এযোৰ দেখুৱাই আছো, খুবেই ধুনীয়া, কালাৰটো খুব সুন্দৰ হয়, লেমন য়েল্ল' কালাৰ, খুবেই ধুনীয়া কালাৰটো, চাব পাৰে। গোটেইকেইযোৰ কাপোৰৰ লাইট কালাৰৰ হয় এইকেইটা, কালাৰটো খুব ধুনীয়া লাইট কালাৰত। অঞ্জলি গোস্বামী, হাই, গুড ইভিনিং, গুড ইভিনিং বা। চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, কটন হয় কাপোৰযোৰ, খুবেই ধুনীয়া কটন চিল্কত, কাপোৰবোৰ বৰ ধুনীয়া লাগিছে। লাৱণ্য বা, থেংক ইউ। আৰু এইটো ব্লাউজ পিচ, ব্লাউজতো এনেকুৱাকৈ ছাইড পাৰি থাকিব, খুব ধুনীয়া ডিজাইনত কাপোৰযোৰ। চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, এইযোৰ কাপোৰৰ চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, ডেইলি ৱেৰ কাৰণে ভাল হয় কাপোৰযোৰ, গৰমৰ কাৰণে খুবেই ভাল। এখন মেখেলা মাত্ৰ 1000, এইকেইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1000, লগত শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিংটো ফ্ৰী হয়। ভাল লাগিলে কাপোৰযোৰ অৰ্ডাৰ কৰিব পাৰে, ফোন নাম্বাৰ দিয়া আছে, যদি কাপোৰযোৰ ভাল লাগে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত যোগাযোগ কৰিব, মৰিবাৰ নাম্বাৰটো দিয়া আছে, যোগাযোগ কৰিব পাৰে। খুবেই ধুনীয়া হয় এইযোৰ, স্ক্ৰীনশ্বট ল'ব, খুব ধুনীয়া কাপোৰযোৰ, ইয়াৰে বহুতকেইটা কালাৰ আছে, যোগাযোগ কৰিব পাৰে। আৰু এইযোৰ টচৰ কাপোৰ দেখুৱাইছোঁ, খুব ধুনীয়া হয়, পিয়'ৰ টচত দেখুৱাইছোঁ, খুব ধুনীয়া ডিজাইনত চাব পাৰে, ডিজাইনটো খুবেই ধুনীয়া হয়, এৰী সূতা আৰু লগতে ৰঙা ক'লা সূতাৰ কাম আছে, খুব ধুনীয়া ডিজাইনটো। উৰ্বশী কাশ্যপ মজা, থেংক ইউ বা, খুব ধুনীয়া হয়, চাব পাৰে কাপোৰযোৰ, খুবেই সুন্দৰ হয়, ঘনকৈ বুটা থাকিব, এনেকুৱাকৈ সৰু সৰুকৈ ঘনকৈ বুটা আছে গোটেই চাদৰখনতে, খুব ধুনীয়া ডিজাইনত কাপোৰযোৰ, চাব পাৰে, খুব ধুনীয়া হয়। ভিডিঅ'টো সকলোৱে লাইক কৰি দিব, যোনে যোনে চাই আছে প্লিজ এবাৰ এবাৰ লাইক কৰি দিব। এইটো আঁচল হয়, আঁচলত চাব পাৰে, খুব ধুনীয়া ডিজাইনত কাপোৰযোৰ, এৰী সূতা, এৰী সূতাৰ কাম আছে আৰু লগতে ৰঙা ক'লা সূতাৰ কাম আছে, খুব ঘনকৈ বুটা থাকিব, এনেকুৱাকৈ গোটেই চাদৰখনতে, খুব ধুনীয়া ডিজাইনত হয় কাপোৰযোৰ। এইটো আঁচল, আঁচলতো এনেকুৱাকৈ ডাঙৰ ডাঙৰ বুটা, আৰু লগতে ঘনকৈ গোটেই চাদৰখনতে সৰু সৰু বুটা থাকিব। পিয়'ৰ টচত কাপোৰযোৰ দেখুৱাইছোঁ, আৰু এইখন মেখেলা হয়, মেখেলাখনো খুব ধুনীয়া হয়, ওপৰলৈকে কাম আছে, বহুত ধুনীয়া লাগিছে। শৰ্মিলা ডেকা, থেংক ইউ বা। এইখন মেখেলা চাব পাৰে, খুব ধুনীয়া হয়, মেখেলাখনো খুব সুন্দৰ হয়, বিহু আহি আছে, বিহুৰ বতৰ, ধুনীয়া ধুনীয়া কাপোৰ দেখুৱাইছোঁ, অৰ্ডাৰ কৰিব সকলোৱে, কাৰণ লিমিটেড ষ্টক হয়, আমাৰ লগত কাপোৰবোৰ বেছি দিন নাথাকে। যোগাযোগ কৰিব, ফোন নাম্বাৰ দিয়া হৈছে, স্ক্ৰীনশ্বট লৈ হোৱাটছআপত যোগাযোগ কৰিব, ফোন নাম্বাৰ দিয়া আছে, মৰিবাৰ নাম্বাৰ হয়, যোগাযোগ কৰিব। আৰু এইকেইটা ছাইড পাৰি খুব ধুনীয়া হয়, আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচতো এনেকুৱাকৈ সৰুকৈ ছাইড পাৰি এটা থাকিব। এইযোৰ কাপোৰৰ মূল্য হৈছে 6300 টকা, মাত্ৰ 6300 টকা, লগত শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিংটো ফ্ৰী হয়, অৰ্ডাৰ কৰিব পাৰে কাপোৰযোৰ, ভাল লাগিলে, খুব ধুনীয়া কাপোৰযোৰ, পিয়'ৰ চিল্কমাৰ্কৰ কাৰ্ডখন থাকিব কাপোৰযোৰত, পিয়'ৰ চিল্কমাৰ্কৰ কাৰ্ডখন থাকিব, খুব ধুনীয়া কাপোৰযোৰ, অৰ্ডাৰ কৰিব পাৰে।
খুব ধুনিয়া আৰু এজোৰ দেখুৱাই আছো ষ্টেপুল কটন হয় এজোৰ ষ্টেপুল কটনৰ দেখুৱাই আছো মুগা কাপোৰযোৰ ভাল লাগিছে অংকিতা দেখাবা থেংক ইউ আৰু এজোৰ চাব পাৰে খুব ধুনিয়া এজোৰ কাপোৰ চাব পাৰে ষ্টেপুল কটন হয় কালাৰটো খুব সুন্দৰ চাব পাৰে খুবেই ধুনিয়া গনকে বুটা থাকিব গুণাৰ কাম আছে গুণা আৰু সূতাৰ কাম আছে পিংক সূতা আৰু কলা সূতা লগতে গোল্ডেন গুণাৰ কাম আছে চাব পাৰে গেৰো ডিজাইন আহিব খুব ধুনিয়াকে গেৰো ডিজাইন আছে কাপোৰযোৰত আৰু এইকেইটা চাইড পাৰি হয় চাইড পাৰিকেইটা খুব সুন্দৰ হয় স্টেপুল কটনত বা স্লাব কটন দেখাব নিশ্চয় ভিডিঅ'টো চাই থাকিব বৰ্ণালী খনিকৰ ধুনীয়া লাগিছে থেংক ইউ খুব সুন্দৰ হয় এখন মেখেলা মেখেলাখনতো খুব ধুনীয়াকে কাম আছে ওপৰলৈকে কাম আছে ষ্টেপুল কটনত এইযোৰ কাপোৰ গেৰু ডিজাইন লগতে এইটো ব্লাউজ পিচ হয় ব্লাউজ পিচতো এনেকুৱাকে কাম থাকিব চাইড পাৰি খুব ধুনীয়া কাপোৰযোৰ এইযোৰ কাপোৰৰ মূল্য হৈছে 1550 টকা লগত শ্বিপিং ফ্ৰী হয় বৰ্ণালী খনিকৰ মই বহুত দিন ভালকে চাবই পোৱা নাই একো নাই ৰেকৰ্ডিং লাইভবোৰ চাবা থেংক ইউ খুব সুন্দৰ হয় এইযোৰ স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব যোগাযোগ কৰিব 1550 টকা ষ্টেপুল কটন হয় ধুনীয়া লাগিছে সাবিত্ৰী থেংক ইউ বা স্লাব কটনত আৰু এইযোৰ কাপোৰ এযোৰ আছিলে মই দেখুৱাই স্লাব কটন এইযোৰ আছে খুব ধুনীয়া কাপোৰ এযোৰ ওচৰতে আছে কাৰণে মই দেখুৱাই আছোঁ খুব সুন্দৰ হয় কালাৰটো খুবেই ধুনীয়া এযোৰ কাপোৰ চাব পাৰে গৰমৰ কাৰণে খুবেই ভাল হ'ব কাপোৰযোৰ খুব ধুনীয়া হয় যিটো কালাৰ কাপোৰযোৰ যিটো কালাৰ হয় সূতাৰ কামো চেম কালাৰ হোৱাৰ বাবে ইমানটা ভালকৈ আপোনালোকে ধৰিব পৰা নাই কিন্তু খুব ধুনীয়া হয় কাপোৰযোৰ সূতাৰ কাম আছে ঘনকৈ বুটা থাকিব গোটেই চাদৰখনতে ঘনকৈ বুটা আছে চাব পাৰে কালাৰটো খুব ধুনীয়া হয় এনেকুৱাকৈ কাম আছে চাব পাৰে খুব সুন্দৰকৈ কাম আছে বৰ ধুনীয়া লাগিছে কাপোৰবোৰ বেবী থেংক ইউ স্লাব কটন হয় এইযোৰ স্লাব কটনৰ কাপোৰযোৰ খুবেই ধুনীয়া হয় এইকেইটা চাইড পাৰি হয় ভিডিঅ'ত ভালকৈ হয়তো নাহিব পাৰে কিন্তু অৰিজিনেল যিযোৰ কাপোৰ মই চুই আছোঁ খুব ধুনীয়া হয় আৰু খুব সুন্দৰ কালাৰটো খুব ধুনীয়া চেম কালাৰ সূতাৰ কাম হোৱাৰ বাবে বস্তুটো আপোনালোকে ধৰিব পৰা নাই হয়তো প্লেইন যেন লাগিছে কিন্তু সূতাৰ কাম আছে চাব পাৰে খুব ধুনীয়া হয় স্লাব কটনত এইযোৰ খুবেই সুন্দৰ লগতে এইটো ব্লাউজ পিচ আৰু ব্লাউজ পিচতো এনেকুৱাকৈ চাইড পাৰি থাকিব খুব ধুনীয়া ডিজাইনত এইযোৰ কাপোৰৰ মূল্য হৈছে 1450 টকা 1450 ৰুপিজ লগতে শ্বিপিং ফ্ৰী হয় খুব ধুনীয়া কাপোৰযোৰ অৰ্ডাৰ কৰিব পাৰে ভাল লাগিলে ভাল লাগিছে থেংক ইউ পিংক কালাৰযোৰ দেখুৱাচোন মোৰ পিছফালে পিংক কালাৰ এযোৰ আছে সেইযোৰ ডাই মিক্স টচ হয় দেখুৱাম যদি কওক দেখুৱাই দিম খুব ধুনীয়া এইযোৰ 1450 টকা এইযোৰ কথা কৈছে নে কোনযোৰ কথা কৈছে ওপৰত পিয়ৰ টচো আছে পিংক কালাৰ আৰু এইযোৰ হয় ডাই মিক্স টচত হয় এইযোৰ ভাল লাগিছে সজিতা বেগম থেংক ইউ কমেণ্ট কৰিব হয় বুলি লিখিলে মই তেতিয়া দেখুৱাই দিম ৰিমা ধুনীয়া লাগিছে থেংক ইউ বা ভাল লাগিছে জোনমণি শইকীয়া থেংক ইউ কৰিশ্মা গগৈ গুড ইভিনিং খুব সুন্দৰ হয় এইযোৰ কালাৰটো গ্ৰে হয় চেমি ঘিচা এম্ব্ৰইডাৰী আছে আঁচলত আৰু লগতে চাদৰখন ৰেডি টু ৱেৰ হৈ আছে
এইটো ব্লাউজ পিস ব্লাউজটো এনেকুৱাকৈ এম্ব্ৰইডাৰী থাকিব এইযোৰ কাপোৰত সেমি ঘিচা হয় এম্ব্ৰইডাৰী অঁ এইযোৰ গায়ত্ৰী বা নিশ্চয় দেখুৱাম ভিডিঅ'টো চাই থাকিব নেক্সট মই দেখুৱাই আছোঁ এইযোৰে খুব সুন্দৰ হয় এখন মেখেলা মেখেলাখনতো এনেকুৱাকৈ এম্ব্ৰইডাৰী থাকিব এইযোৰ কাপোৰৰ মূল্য হৈছে মাত্ৰ 1250 টকা লগত শ্বিপিং ফ্ৰী হয় মাত্ৰ 1250ত কাপোৰযোৰ শ্বিপিং ফ্ৰী হয় চেমি ঘিচা এম্ব্ৰইডাৰী হয় ব্লাউজটো হেভি হ'ব খুব ধুনীয়া এইযোৰ মিক্স টচ হয় ডাই কৰা নীলিমা ধুনীয়া কাপোৰ চাব আহিলোঁ থেংক ইউ বা খুব সুন্দৰ হয় চাব পাৰা কালাৰটো খুব ধুনীয়া হয় পিংক কালাৰ কাপোৰযোৰ ডাই মিক্স টচত ডাই কৰা খুব ধুনীয়া ইয়াৰে বহুত কেইযোৰ আছিলে গোটেইখিনি গুচি গৈছে মাত্ৰ এযোৰ আছে আৰু আগৰখিনিটো শেষেই হ'ল নতুনকৈ অহাবোৰো শেষ হৈছে মাত্ৰ এযোৰ আছে দুযোৰ আছে এইযোৰ আৰু চেম আৰু এযোৰ আছে ডাই কৰা আৰু এযোৰ আছে মিক্স টচ হয় ডাই কৰা খুব ধুনীয়া কালাৰ কৰা মিক্স টচ চাব পাৰে এইযোৰ খুব ধুনীয়া হয় ঘনকৈ বুটা থাকিব সূতাৰ কাম আছে নীলা আৰু বগা সূতাৰ কাম আছে কাপোৰযোৰত আৰাধনা পাটোৱালী হাই গুড ইভিনিং কাপোৰযোৰ বৰ ধুনীয়া খুব চবৰ থেংক ইউ বহুত বহুত ধন্যবাদ খুব সুন্দৰ হয় লগতে এইকেইটা চাইড পাৰি হয় বগা সূতাৰ কাম আছে বা এচি কটন যোৰা হোৱাইট লাইট ফুল থকা দেখাবচোন গুচি গৈছে গোটেইখিনি শালত বোৱা কাপোৰ হয় ইমান কমৰ কাপোৰ নাই মেচিনৰ নহয় আমাৰ কাপোৰবোৰ গোটেইখিনি শালত বোৱা কাপোৰ হয় 1000ৰ ওপৰতে আহিব 1000ৰ তলৰ নাই আমাৰ লগত খুব সুন্দৰ হয় এখন মেখেলা চাব পাৰে খুব ধুনীয়া হয় আৰু এইকেইটা চাইড পাৰি হয় ব্লাউজ পিচটো খুব ধুনীয়া হয় মিচিং কাপোৰ নাই আমাৰ ওচৰত খুব ধুনীয়া হয় ডাই মিক্স টচ এইযোৰ কাপোৰৰ মূল্য হৈছে 2500 মাত্ৰ শ্বিপিং ফ্ৰী হয় মিক্স টচ হয় এইযোৰ মিক্স টচৰ কাপোৰযোৰ 2500ত শ্বিপিং ফ্ৰী অল অসমত অৰ্ডাৰ কৰিব পাৰে খুবেই ধুনীয়া হয় পিন্ধিব পাৰিব খুব সুন্দৰ বিহুৰ বতৰ অৰ্ডাৰ কৰিব পাৰে শ্বিপিং ফ্ৰী হয় ইয়াৰে বেছি নাই কাপোৰ শেষেই হৈ গৈছে আগতে বহুত আহিছিলে তাৰপিছতো আকৌ নেক্সট আহিলে কাপোৰকেইযোৰ শেষেই হ'ল মিক্স টচতে হয় আৰু এযোৰ লগতে দেখুৱাই দিওঁ খুব ধুনীয়া হয় এযোৰ মিক্স টচ ডাই কৰা আমাৰ ওচৰত এই দুযোৰে আছে মই দেখুৱাই আছোঁ খুব ধুনীয়া আৰু এটা কালাৰ এযোৰ চাব পাৰে ৰঙা হয় খুব ধুনীয়া কালাৰটো মিক্স টচ ডাই কৰা ডাই মিক্স টচ খুব ধুনীয়া বুটা থাকিব সৰু সৰুকৈ ঘনকৈ বুটা থাকিব কাপোৰবোৰ বহুত ধুনীয়া লাগিছে থেংক ইউ হোৱাইট কালেকশ্যন দেখাবচোন ৰূপজ্যোতি দাস দেখুৱাম নিশ্চয় চাই থাকিব মই হোৱাইটত বহুতখিনি দেখুৱাইছোঁ আজি আৰু এযোৰ ষ্টেপুল কটনত উলিয়াইছোঁ চাব পাৰে খুবেই ধুনীয়া ধুনীয়া ডিজাইনত দেখুৱাইছোঁ কাপোৰবোৰ বহুত ধুনীয়া লাগিছে থেংক ইউ খুব সুন্দৰ হয় এইযোৰ ৰঙা কাপোৰযোৰ খুবেই ধুনীয়া ডাই মিক্স টচ আৰু লগতে এইকেইটা চাইড পাৰি হয় খুব ধুনীয়া ব্লেক সূতাৰ কাম আছে 1200ৰ কাপোৰযোৰ ভাল লাগিছিল থেংক ইউ তেনেকুৱা কালাৰ বহুতকেইটা আছে চাব পাৰে খুব ধুনীয়া ধুনীয়া কালাৰ আছে এইখন মেখেলা হয় খুব সুন্দৰ হয় চাব পাৰে মেখেলাখনো খুব ধুনীয়া মিক্স টচ ডাই কৰা খুব সুন্দৰ এইখন মেখেলা আৰু এইটো ব্লাউজ পিচ ব্লাউজতো এনেকুৱাকৈ এটা চাইড পাই থাকিব 2500 মাত্ৰ 2500ত এযোৰ কাপোৰ লগত শ্বিপিং ফ্ৰী হয় বিহুৰ বতৰ অৰ্ডাৰ কৰিব পাৰে কাপোৰযোৰ খুবেই ধুনীয়া হয় খুবেই সুন্দৰ ৰিজনেবল প্ৰাইজত কাপোৰকেইযোৰ দেখুৱাই আছোঁ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব পাৰে কাপোৰযোৰ খুবেই সুন্দৰ হয় 2500 মাত্ৰ আৰু এযোৰ খুব ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ চাব পাৰে
स्टेपल कॉटन है यार ये तो देखो ऐसे लो कलर सेम है किंतु क्रीम कलर वाले है सेम है फुलर कलर तो बेलेग ऐसे ले ये तो ग्रीन आरु पिंक ऐसे है तो मेरो नारु व्हाइट एनु का की बात आसी ले सेम डिजाइनर है गेलो डिजाइन स्टेपल कॉटन है गेलो डिजाइन अच्छा पड़े खूबे धुनिया है ग्रीन आरु पिंक हुटर काम आसे सारी देखा बहुत सारी ना है हमारे सरल अलग उधर एक इटा साइड पड़ी है खूबे हुंदर स्टेपल कॉटन आ देखो ऐसे खूब धुनिया एकोन मैखला मैखला कोन तो कौन के बुटा था कि बहुत खूब धुनिया डिजाइनर स्टेपल कॉटन आरे एक तो ब्लाउज पीस ब्लाउज आते नुगा के साइड पड़ी आता थी कि बहुत ग्रीन कलर और खूब धुनिया ग्रीन आरु पिंक और खूब हुंदर डिजाइन तो साव पड़े खूबे हुंदर के बुटा से इधर कपड़ों मूल्य मात्र 1550 टका खूब धुनिया है गेरो डिजाइनर कपड़ जो 1550 रुपीज लगभग शिपिंग फ्री है हम शिपिंग टू फ्री है बारह टकार कुनबाय कइसिले 1250 टका एजोर सापारे कलर तो खूब धुनिया है सेमी घिसा एम्ब्रॉयडरी खूब सुंदर अपनी पिंधा कुर्ती तो भल लगे थैंक यू बहुत बहुत धन्यवाद पूजा खूब सुंदर है एजोर साव पारे प्लेन हब गोटे चादर खूब सुंदर के साइड पारि नाथाके प्लेन हब और लगते आचालत एनेकुवाके एम्ब्रॉयडरी थाकिब कलर तो खूब धुनिया यारे बहुत केटा कलर आछे साव पारे बहुत केटा कलर आछे यारे जोगाजोग करिब मैं बहुत खिनि देखुवाइछो अलरेडी और बहुत खिनि कलर आमार ओरत आछे जोगाजोग करिब खूब धुनिया है सेमी घिसा है एम्ब्रॉयडरी गरमत पिंधिब पारिब ब्लाउज तो एनेकुवाके हब बुटा थाकिब ब्लाउज तो खूब धुनिया खनके প্রাইসবোৰ সকলোৰে কৈ আছো ধুনিয়াকে শুনিব সকলোবোৰ কাপোৰৰে প্ৰাইছটো মই দুবাৰ তিনিবাৰকে কৈয়ে থাকোঁ এইযোৰ খুব ধুনিয়া হয় মাত্ৰ 1250 টকা খুব ধুনিয়া হয় 1250 টকা লগত শিপিং ফ্রি হয় কটন সিল্কত আৰু এইযোৰ দেখুৱাই আছো খুব সুন্দৰ হয় কাপোৰযোৰ গোটেইখিনি ইয়াৰে লাইট লাইট কালাৰত হয় প্লেন হ'ব সাইড পাৰি কৰি থোৱা আছে হালত খুব সুন্দৰকে চাব পাৰে খুব ধুনীয়াকে কাম কৰি থোৱা আছে সাইড পাৰিটো কৰি থোৱা আছে চাদৰখন ৰেডি টু ৱেৰ হৈ আছে আচলতে এনেকুৱাকে থাকিব সিম্পল হয় কাপোৰযোৰ গৰমৰ কাৰণে খুবেই ভাল সামৰৰ কাৰণে দেখুৱাইছোঁ এইকেইযোৰ খুবেই সুন্দৰ হয় আৰু লগতে এইটো ব্লাউজ পিচ কেছ অন ডেলিভাৰী অকল গুৱাহাটীত হ'ব আৰু লগতে এখন মেখেলা মেখেলাখনত এনেকুৱাকৈ কাম থাকিব এচি কটন আছে কালিৰ ভিডিঅ'টো চাব পাৰে যোৱাকালি মই এচি কটন বহুতখিনি দেখুৱাইছোঁ খুব সুন্দৰ হয় স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব কাপোৰযোৰ খুবেই ধুনীয়া ইয়াৰে বহুতকেইটা কালাৰ দেখুৱালোঁ আৰু এটা কালাৰ আছে মই দেখুৱাম খুব সুন্দৰ হয় মাত্ৰ 1000 1000 টকাত কাপোৰযোৰ শিলপুখুৰী কোনখিনিত মই গৈ থাকোঁ তালৈ দোকানখন কোনখিনি শিলপুখুৰী সেনাপতি পথ ফোন নাম্বার দিয়ে আছে আহিলে যোগাযোগ করব বড় ধুনিয়া কাপড় জোর থ্যাংক ইউ আরাধনা পাটুয়ালি বা থ্যাংক ইউ আর এইজোর কালার এইটু হব খুব ধুনিয়া সেম ডিজাইনত হয়েছে অল্প আগতে দেখা যাওয়ার নিচিনা সেম ডিজাইনত এইজোর মাত্র 1000 টাকা 1000 কাপড় জোর খুব ধুনিয়া হয় আর এইজোর খুব ধুনিয়া কাপড় এইজোর দেখা আছে খুব সুন্দর হয় কাপড় জোর সব পারে খুবই ধুনিয়া হয় পিওর টসার কাপড় জোর খুবই সুন্দর মেরুন সূতা লগতে রঙা সূতার কাম আছে খুব ধুনিয়া ডিজাইন তো আর লগতে মার নথকা হয় কোমল কাপড় জোর খুব পিন্ধি খুবই ভাল পাব পিওর টস হয় এজোর এনেকাকে বুটা থাকিব গুটে চাদরখনতে রঙা আর মেরুন সূতার কাম আছে সব পারে খুব ধুনিয়া ডিজাইনের কাপড় জোর এটু আচল হয় আচলত এনেকাকে থাকিব ডিজাইন তো খুব সুন্দর হয় সব পারে খুবই সুন্দর হয়
স্ক্রিনশট লব, কাপড়জোর যদি ভাল লাগিছে স্ক্রিনশট লব পারে। আর যথেষ্ট আহল বহল দীঘল গোটেখিনি কাপড় আজিকালি তেনেকা ধরনের হয়, গোটে দীঘল থাকে, চাদরখনো আহল বহল থাকে, আর লগতে মেখেলাখনো যথেষ্ট দীঘল আহল বহল থাকে। আর লগতে এখন মেখেলা খুব ধুনিয়া হয়, মেরুন আর রঙা সূতার কাম আছে, আর লগতে সাইড পাড়ি সব পাড়ি খুব ধুনিয়া হয়, ডিজাইনটা খুবই সুন্দর, সাইড পাড়ি কেটাও খুব ধুনিয়া হয়, এইযোর কাপড়ের খুব সুন্দর। লগতে এই ব্লাউজ পিস, ব্লাউজত এনেকাকে সাইড পাড়ি এটা থাকিব। এইযোর কাপড়ের মূল্য হয়েছে 6,400 টাকা, লগত শিপিং ফ্রি হয়, 6,400, লগত শিপিং ফ্রি হয়। ভাল লাগিলে অর্ডার করব পারে, কাপড়জোর খুবই ধুনিয়া, বিহুর বতর অর্ডার করব পারে। ফোন নাম্বার দিয়া আছে, মরিবার নাম্বার হয়, যোগাযোগ করব। লিমিটেড স্টক এইখানে কাপড় নতুনকে আহিছে দুদিনমান আগত, খুবই সুন্দর হয়, অর্ডার করব পারে, খুব সুন্দর হয় এইযোর। পিওর টস লগত পিওর সিল্ক মার্কর কার্ডখন থাকিব, এখন কার্ড থাকিব লগত, এইযোর কাপড়ের লগত এখন কার্ড থাকিব। ভাল লাগিলে স্ক্রিনশট লব, কাপড় জোড়ার স্ক্রিনশট লো, হোয়াটসঅ্যাপ করব। আর এইযোর দেখাই আছো, খুব ধুনিয়া হয়, পিওর টসতে আর এইযোর কাপড় দেখাই আছো। পাটর কাপড় আছে নাকি? না, আমার ওসর পাটর কাপড় নাই, পিওর টস হব, পিওর নুনি, পিওর ঘিসা, খুব ধুনিয়া হয় এইযোর, চাও পারে পিওর টসত আর এইযোর দেখাই আছো, খুব সুন্দর কাপড়জোর, খুবই ধুনিয়া হয়, মেরুন সূতার কাম আছে, অকল মেরুন সূতার কাম আছে, খুব ধুনিয়া ডিজাইনত, ডিজাইনটা চাও পারে, খুবই ধুনিয়া হয়, ডাঙর ডাঙরকে বুটা থাকিব, গোটে চাদরখনতে ঘনকে বুটা আছে, খুব ধুনিয়া কাপড়জোর, মুগা কালারত মেরুন সূতার কাম, খুব ধুনিয়া লাগিছে কাপড়জোর, কালারটো খুব ধুনিয়া, লগতে কাপড়জোর মার নথকা কোমল হয় টসজোর। এখন মেখেলা, মেখেলাখনো যথেষ্ট দীঘল আহল বহল, খুব সুন্দর উপরলকে কাম আছে, আর এইকেটা সাইড পাড়ি সব পাড়ি, সাইড পাড়ি কেটা খুব ধুনিয়া হয়, স্ক্রিনশট লব, কাপড়জোর ভাল লাগিলে স্ক্রিনশট লব, এইযোর খুব সুন্দর হয়, পিওর টস হয় এইযোর, লগতে এখন কার্ড থাকিব, পিওর সিল্ক মার্কর কার্ডখন থাকিব। এইযোর কাপড়ের মূল্য হয়েছে 6,500 টাকা, খুব ধুনিয়া হয়, খুব ডাঙর ডাঙরকে কাম আছে কাপড়জোর, খুব ধুনিয়া হয়, 6,500 টাকা, লগত শিপিং ফ্রি হয়, অল অসমত শিপিংটো ফ্রি হয়। প্রিন্টেড ঘিসা কোনবাই চাম কৈছিলে, এক মিনিট মই দেখাই আছো, যদি আছো লাইভটো চাই, খুব ধুনিয়া হয় এইযোর, ডিজিটাল প্রিন্টার হয়, ঘিসা হয় পিওর, কোনোবাই কমেন্ট করেছিল, মই পাহরে থাকিলো, এটা মনত পড়ছে, যদি চাই আছে আপনি এইযোর কাপড় চাব পারে, পিওর ঘিসা হয় এইযোর, প্রিন্টেড হয়, ডিজিটাল প্রিন্টত হয়, প্রিন্টটো খুব ধুনিয়া, ডিজিটাল প্রিন্টত কাপড়জোর, পিওর ঘিসা হয়, টাচার ঘিসা, পিওর টসত পিওর ঘিসা, টাচার ঘিসা হয়, খুব কোমল কাপড়জোর, লাইট ওয়েটর খুবই ভাল, চাদরখন রেডি টু ওয়ার হয়ে আছে, এখন চাদর রেডি টু ওয়ার হয়ে আছে, সাইড পাড়ি না থাকে, প্লেন হব, আর লগতে আঁচলত এনেকাকে ডিজিটাল প্রিন্টত কাম আছে, খুব ধুনিয়া হয়, ব্লু কালার খুব সুন্দর, কালারটো খুব ধুনিয়া, আর লগতে ডিজাইনটো খুব ধুনিয়া হয়, পিওর টাচার ঘিসা বলে কয়, ব্লাউজটো হেভি হব, খুব ধুনিয়া ব্লাউজটো, ডিজাইনটো খুব ধুনিয়া, কাপড়বোর ভাল লাগিছে কাকলি রাজবংশী, থ্যাংক ইউ বা, খুবই সুন্দর, এখন মেখেলা সব পারে, খুব ধুনিয়া হয় এখন মেখেলা, পিওর টাচার ঘিসাত এইযোর কাপড় দেখাই আছো, লগতে ডিজিটাল প্রিন্ট হয়, খুব ধুনিয়া, এইযোর কাপড়ের মূল্য হয়েছে 3,450 রুপিস, খুব ধুনিয়া হয়, ৩,৪৫০ রুপিজত এইযোর কাপড়, লগত শিপিং ফ্রি হয়, অল অসমত শিপিংটো ফ্রি হয়, পিওর হয়, পিওর টাচার ঘিসা, এইযোর এইযোরের লগত এখন কার্ড থাকিব, এখন কার্ড থাকিব লগত, পিওর সিল্ক মার্কর কার্ডখন থাকিব, খুব ধুনিয়া হয়,
স্ক্রিনশট লৈ WhatsAppত যোগাযোগ কৰিব খুব ধুনিয়া কাপোৰজোৰ কালার বহুত কেটা আছে যোগাযোগ করব ফোন নম্বর দিয়া আছে যোগাযোগ করব পারে আজিলো ইমানেই দেখালো সকলকে ধন্যবাদ ইমান ধুনিয়াকে আমার লগত লাইভটো চাই থাকিলে আর লগতে লাইক কমেন্ট করেছে সকলে শেয়ার করেছে বহুত বহুত ধন্যবাদ আর যখন ভিডিওটো চাই আছে সকলে লাইক করে দিব এবার এবার শেষত আমি সদায় লাইভ করো ভিডিওবোর চাব ময়ূরিজ কালেকশনের পেজটো লাইক করিব লগতে ফলো করে দিব আর আমার ইউটিউবর লিঙ্কটো দিয়া হয়েছে ময়ূরিজ কালেকশনের প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব লাস্ট কমেন্ট থ্যাংক ইউ বাই সকলকে ধন্যবাদ শেয়ার করা সকলকে বহুত ধন্যবাদ লগতে যি সকলে ভিডিওটো চাই আছে বহুত বহুত ধন্যবাদ আমাক ইমান সাপোর্ট মরম দিয়ার বাবে সকলকে ধন্যবাদ নমস্কার শুভ আবেলি কাইলে আকৌ লগ পাম।